নমস্কাৰ সকলোকে স্বাগতম জনাইছো প্ৰথমতে আপোনালোকক দেখুৱাইছো এই ব্যক্তিগৰাকীক শিৱসাগৰ জিলাৰ পাঠাকুৰ বাইলুংগৰ টাই আহোমৰ পণ্ডিত সুশীল ফুকন ডাঙৰীয়া তেওঁ টাই আহোমৰ সাজ পোছাক তেওঁ পৰিধান কৰি আছে এই সাজযোৰ বিষয়ে কোনটোৰ কি নাম চোলাটোৰ কি নাম বা পেণ্টটোৰ কি নাম কি কয় ডিঙিত লৈ থকা গামোচাখনৰ কি নাম আপোনালোকক জনোৱাৰ চেষ্টা কৰিম লগতে তেখেতে খুব সুন্দৰকৈ বাঁহৰ সা সামগ্ৰী প্ৰস্তুত কৰে বিশেষকৈ নাটকৰ বাবে প্ৰয়োজনীয় জয়া বাবে প্ৰয়োজনীয় যিবিলাক বাঁহৰ সা সামগ্ৰী সেইবিলাক প্ৰস্তুত কৰে লগতে তেওঁৰ এই এইটোৱে কেৱল তেওঁৰ প্ৰতিভা নহয় তেওঁ গীত নৃত্যও তেওঁ প্ৰশিক্ষণ প্ৰদান কৰে লগতে তেওঁ নাটকো প্ৰশিক্ষণ প্ৰদান কৰে গতিকে আপোনালোকক সংলাপো শুনাম গীতো শুনাম আৰু আপোনালোকক এই ড্ৰে সাজযোৰ বিষয়ে জনোৱাৰ চেষ্টা কৰিম ডাঙৰীয়া প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ তপ চখা আৰু যিযোৰ আপুনি সাজ পৰিধান কৰি আছে তাইসমূহৰ পুৰুষৰ সাজ কোনটোৰ নাম কি আপোনাৰ পৰা মই জানিব বিচাৰিছোঁ হয় আমি মই পৰিধান কৰি আছোঁ আমি প্ৰথমতে মূৰত মাৰিছোঁ এখন পাক বুলি কওঁ এই পাকখনত আপোনাৰ দীঘল আছে চহা টেমুঠন আমি পাকটো ককাই মাৰি পিন্ধো আৰু এইটো যে পিন্ধি আছোঁ এইটো চাপমন বুলি কয় আৰু এই ফাঁচিত আৰু এইটো পটলুং এই এইটো আমাৰ মলুমসকলৰ আমাৰ যেতিয়া চুকাফাৰ লগত যেতিয়া মলুমসকল আহিছিল তেতিয়া তেওঁলোকে এই সাজটোৱে পিন্ধি আহিছিল বুলি কয় আমি বিশেষ নাজানিলেও বৰ্তমান জনাখিনিয়ে কৈছোঁ প্ৰকৃততে আমাৰ এই চাপকণটো প্ৰকৃততে নহয় এতিয়া পিন্ধিছোঁ পৰিধান কৰিছোঁ ইয়াৰ এটা বেলেগ চোলা আছে আমাৰ বুটাম চোলা এটা আছে সেইটো আমি সেইটো আমাৰ তাই চোলাই হয় কিন্তু সেইটো আমি বুটাম চোলা বুলিয়ে কওঁ হয় আৰু আপুনি হাতত হেংদাং লৈছে নহয় নিজে প্ৰস্তুত কৰিছোঁ হয় প্ৰথমতে আপুনি কওকচোন কেনেদৰে প্ৰস্তুত কৰে এইবিলাক মানে বাঁহৰ সামগ্ৰী কাম প্ৰায় কৰোৱেই হয় ঘৰৰ সামগ্ৰী ডলা চালনীকে আদি কৰি জাকৈ জুলুকিকৈ আদি কৰি চেপা বিভিন্ন ঘৰখনত যিখিনি সামগ্ৰী দৰকাৰ হয় আটাইখিনি কাঠিক আমি বাঁহৰ কাঠিক আমি প্ৰস্তুত মই নিজে কৰিব পাৰোঁ নিজে কৰিছোঁ যিখন চ'ত মাহত আমাৰ মহাহতি জয়মতী নাটক ক'বলৈ হৈছে এতিয়া তিনি চাৰিখনমান নাটকৰ পৰা মানে ইতিমধ্যে খবৰ জনাইছে যে আমাক নাটকৰ সামগ্ৰীবিলাক লাগে সাজ পোছাক লাগে এই কষ্টিউমবিলাক কৰিবলৈ মানে মই নিজ হাতে কৰিছোঁ আৰু এইবিলাক মই নিজে বনাইছোঁ এইটো নাগাৰ দৃশ্য নাগাৰ টোপী এইবিলাক নাগা জাঠি এইবিলাক মই নিজে বনাইছোঁ হয় আৰু নাগা নাগিনী সুৰা তেনেকৈ এইবিলাক নাগাটো আৰু এই নাগিনী মূৰত পিন্ধাই এইটোত টোপি আপুনি বাঁহৰ সামগ্ৰীবিলাক বনাবলৈ কেতিয়া শিকিলে মই একেবাৰে সৰুৰ পৰা সৰুৰ পৰা শিকি মোৰ যেতিয়া নেকি মোৰ কোঠাওঁ দিয়ে যেতিয়া নেকি দলা চালনী বৈ থাকে স্কুলৰ পৰা আহি টঙালখিনি তোলাই থৈ দিয়ে মই তেতিয়া বওঁ আৰু তেওঁৰ লগত দেখি দেখি মই নিজে কৰি আৰু বৰ্তমান মই সেইখিনি নিজেই কৰিব পাৰোঁ বুলি মই মানে ক'ৰ পৰা এটা সক্ষম আমি গায়ে থাকোঁ এনেই অকণমানে কোন কোন এদিম তাই চুং খাম চেংনাঙই প্ৰেম কাও মাইকী লাইলো ৰাং নীলাচাই খাম মন কেম ফাই বন চেং চা তাই দেশৰ চেং নাহঁতে খোপাত পিন্ধে ফুল তাই দেশৰ চেং নাহঁতে খোপাত পিন্ধে ফুল আগিনী প্ৰাণৰ মৰম বুৰে উঠিক তেনেধৰণে গোৱা হয় নাটক আচলতে কি হ'ল এইবছৰত মই তেনেকে চৰ্চা কৰে নাই প্ৰতি বছৰ শিকাই থাকোঁ বাৰু হ'লেও এটা লালুক খোলাৰ অকণমান ডাইলগ এটা কৰিম জয় ৰ যা কৰিছ ৰজ্ঞ উলংঘা কৰাৰ গুৰুত্ব প্ৰাপ তই নিশ্চয় নাৰীক জেৰেঙা ইয়াৰ পৰা আমাৰ তাই বাদ্য হয় আমি কওঁ বুলি কওঁ এই আমাৰ তাই নৃত্য তাইৰ গীতৰ লগত ইয়াক আমি কোৱা হয় আমি জাতি হিচাপে আমাৰ আহোমসকলে আহোমসকলে আমাৰ তাই আহোমসকলে আমাৰ নিজৰ ভাষা কৃষ্টি সংস্কৃতিক জীয়াই ৰাখিব লাগে আৰু আমি আমাৰ উপৰিপুষসকলে কৰি আহিছে যে এনেধৰণে আমি কৰি যাব লাগে ডাঙৰীয়া আপোনাৰ পৰা মই আজি বিদায় ল'ব লাগিব বহুত বহুত ধন্যবাদ জনাইছোঁ ইমানখিনি সময় দিয়াৰ বাবে প্ৰিয়দৰ্শক আজি আপোনালোকক টাইৰ হোমৰ পুৰুষৰ সাজযোৰ বিষয়ে জনোৱাৰ চেষ্টা কৰিলোঁ লগতে এইগৰাকী ব্যক্তিক চিনাকি কৰাই দিলোঁ তেওঁ বহু প্ৰতিভাশালী আৰু আপোনালোকৰ মাজৰ পৰা মই অংকুৰে বিদায় লৈছোঁ ধন্যবাদ